চাওক জ্যোতিষাস্ত্ৰ মতে আহাৰ মাহৰ যেতিয়া আহ আদ্ৰা নক্ষত্ৰ প্ৰথম চৰণ আৰম্ভ হয় তেতিয়াৰ পৰা অম্বুবাচী আৰম্ভ হয় এই বছৰ বাইশ জুন শনিবাৰে ৰাতিপুৱা আঠ বাজি পয়ত্ৰিশ মিনিটৰ পৰা মঙলবাৰ পঁচিশ জুন সন্ধিয়া আঠ বাজি ছাপন্ন মিনিটলৈকে অম্বুবাচীৰ এই সময়খিনি মিলিছে অম্বুবাচীৰ এই সময়খিনি আহ আমাৰ অসমৰ লগতে ৱেষ্ট বেংগল আৰু কিছুমান কিছুমান ঠাইত আহ বিশেষভাৱে প্ৰচলিত হয় বিশেষকে অসমত যিহেতু মা কামাখ্যা মন্দিৰ আছে মা কামাখ্যাত অম্বুবাচী মেলা আয়োজন কৰা হয় এই অম্বুবাচী মেলা হয় কি অম্বুণ হৈছে পানী সংস্কৃত শব্দ আৰু বাচি মানে হৈছে বিয়পি পৰা এইখিনি সময়ত জেনেৰেলি দেখিবলৈ পোৱা যায় বিভিন্ন সময়ত আহ যিমান বছৰে অম্বুবাচী আহে সেইখিনি সময়ত বৰষুণৰ পৰিমাণটো বৃদ্ধি হয় বৰষুণ হয় এই গোটেইকেইটা দিনত এইকেইটা দিনত কিছুমান কৰিবলগীয়া আৰু নকৰিবলগীয়া কাম আছে প্ৰথমতে কম কি কি কাম কৰিব নালাগে অম্বুবাচীৰ নখ কাটা চুলি কাটা দাড়ি কাটা এইবিলাকৰ পৰা মাটি খান্দা কোৰ মৰা হাল মৰা নাঙল মৰা এইবিলাক বন্ধ কৰি ৰাখিব লাগিব লগতে কোনো ধৰণৰ গছপুলি ৰোৱা বা বিশেষ ভাল উৎসৱ যেনে বিয়া বাৰু আহ অন্নবাসন চূড়াকৰণ এই ধৰণৰ মাংগলিক কাৰ্য পালন কৰিব নালাগে এইখিনি সময়ত তিনিটামান কথাত গুৰুত্ব দিব লাগে প্ৰথম কথা অম্বুবাচীৰ সময়ত ৰাতিপুৱা ৰাতিপুৱা যদি কেঁচা গাখীৰ খোৱা হয় তেতিয়া হলে গোটেই বছৰটোৰ কাৰণে সৰ্ব ভয়ৰ পৰা ৰক্ষা পাব পৰা যায় অৰ্থাৎ কোনো ধৰণৰ বিষক্ৰিয়া নহয় অম্বুবাচীৰ এই সময়খিনিত ঘৰত গোঁসাই ঘৰত বন্তি চাকি ধূপ ধূনা এইবিলাক লগাব নালাগে তাৰ ঠাইত ঘৰতে বহি মা কামাখ্যাৰ বা মা বা শিৱ বাবাৰ নাম জপ কৰিব পাৰে এইখিনি সময়ত যিহেতু মা কামাখ্যা মাহ ৰজ্বলা হয় বুলি কয় গতিকে এইখিনি সময়ত কামাখ্যা মন্দিৰত বিভিন্ন ধৰণৰ তান্ত্ৰিকসকল লগ লাগি মহা তান্ত্ৰিক কুম্ভৰ সৃষ্টি কৰে য'ত বিভিন্ন তান্ত্ৰিক আহি তেওঁলোকৰ নিজৰ নিজৰ তান্ত্ৰিক কৰ্মবিলাক কৰে যদিও এইখিনি সময়ত কোনো পূজা পাতল বা কোনো ধৰণৰ অনুষ্ঠান কৰা নহয় কিন্তু তান্ত্ৰিকসকলে এই সময়খিনিত নিজৰ তন্ত্ৰৰ শক্তি বঢ়াবৰ কাৰণে বিভিন্ন ধৰণৰ টপ জপ কৰে এইখিনি সময়ত মান্যতা আছে শিৱ শ্মশানত বাস কৰে গতিকে এইখিনি সময়ত শ্মশানতো বিভিন্ন তান্ত্ৰিকে নিজৰ পূজা পাতল খিনি কৰে অমুবাচীৰ এই সময়খিনিত মা কামাখ্যা মন্দিৰত বিশেষভাৱে মানুহ যোগ হয় আৰু লগ যেতিয়া অম্বুবাচীৰ আহ শেষ হব অৰ্থাৎ এই ছাব্বিশ জুন ৰাতিপুৱা ভাগত দুৱাৰ মুকলি কৰিব যেতিয়া ভক্তসকলে মা কামাখ্যাৰ চৰণ স্পৰ্শ কৰিব পাৰিব এই মা কামাখ্যাৰ অমুবাচীৰ সময়ত ৰক্তবস্ত্ৰৰ কথা উল্লেখ আছে ৰক্তবস্ত্ৰ হৈছে মাৰ এই ৰজচলা সময়ত দিয়া এখন কাপোৰ ৰজচলা মাৰ ওপৰত এখন কাপোৰ ফাৰি দিয়া হয় সেইখন পিছলৈ মাৰ নিৰ্মালী হিচাপে ভক্তসকলে নিজৰ লগত ৰাখে এই বস্ত্ৰ যাৰ ভাগ্য়ত আহে তেওঁ ভাগ্যৱান বুলি কোৱা হয় আৰু এই বস্ত্ৰ লগত ৰাখিলে শত্ৰু হয় আহ ব্যৱসায়ত উন্নতি সকলো ধৰণৰ উন্নতি তেওঁ লাভ কৰে